ওম নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ। দিব্য ৰাসক্ৰীড়া। শৰৎকালে চন্দ্ৰাৱলী ৰাতি, দিব্য ৰাসক্ৰীড়া কৰিলা আতি। পঞ্চম ৰাগে গাইলা গীত হৰি, শুনি মোহ ভৈল গোপ সুন্দৰী। বাইলা বংশী পক্ষী বৃন্দাবনে, চৌপাশে বেঢ়ি নাচৈ গোপীগণে। জয় কৃষ্ণ বুলি বাৱৈ চাপৰি, গোপীৰ মধ্যে প্ৰকাশন্ত হৰি। যেহেন সুৱৰ্ণ মণি মাজত, প্ৰকাশিয়া চৈ মহামৰকত। দুধু গোপী মাজে এক গোপাল, নুপুৰৰ বাদ্য ভৰি কৰতাল। হাতত হাতে ধৰি গোপনাৰী, নাচিলাই অনংগ ৰংগে মুৰাৰী। সজল মেঘ মাধৱ ৰকায়, গোপীগণ ভৈল বিজুলি প্ৰায়। অলংকাৰে কৰৈ মধুৰ ঘোষ, শুনিয়া মনত মিলৈ সন্তোষ। গোপীৰ গলে ধৰি বাহু মেলি, কৰিলাই অনেক অনংগ কেলি। শ্ৰম দেখি কতো আঞ্চলে বিঞ্চৈ, যমুনা জলে নামি জলসিঞ্চৈ। পুৰিল গোপীগণ মনোৰথ, ক্ৰীড়া দেখি চন্দ্ৰো ৰাখিল ৰথ। মোহিত ভৈল যত দিব্য নাৰী, ৰাখিলা গোপীক যক্ষ কমাৰী। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। অনুগ্ৰহ কৰি চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব।